সৰুখোজা ষ্টেডিয়ামত নাচিবলৈ যোৱা নাচনীসকলক সন্মান জনাব। তেওঁলোকৰ প্ৰচেষ্টাতেই বিশ্বতে জিলিকি উঠিল অসমীয়া জাতি। বিধায়ক মানৱ ডেকাই বগী নদীৰ ৰঙালী উদযাপনত জনালে এই আপাত। বিধায়কগৰাকীৰ মতে লক্ষীমপুৰৰ নাচনীসকলে সকলোতকৈ ধুনীয়াকৈ নাচিছিল সৰুখজাইত। ১৮ তাৰিখৰ পিছত আপোনালোকে যদি মন কৰে বিহুক যি বিশ্ব দৰবাৰত গিনিজ বুকত লৈ যোৱাৰ প্ৰয়াস কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰু তাত য'ত আমি সফল হৈছিলোঁ চবতকৈ ডাঙৰ কথা কি জানানে চবতকৈ বেছি নাচনী উজনি অসম আৰু উত্তৰ অসমৰ আছিল। লক্ষীমপুৰৰ নাচনীকেইজনীয়ে চবতকৈ ভালকৈ নাচিছে। কিমান ধুনীয়া কথা কৈছে। আপোনালোকক মই এটাই অনুৰোধ কৰিছোঁ বিহুৰ দিনা আপোনালোকৰ গাঁৱত যাৰ যাৰ বগী নদীৰ কেইবাজনী ছোৱালী আছিলে মই পাইছিলোঁ যোনে যোনে নাচিছে তেওঁলোকক ঘৰত গৈ শুভেচ্ছা জনাব সন্মান দিব কাৰণ আমাৰ জাতিটোক বিশ্ব দৰবাৰত যে লৈ গ'ল তেওঁলোকেও প্ৰচেষ্টাতেই আমি আজি গিনিজ বুক ৰেকৰ্ড কৰিব পাৰিছোঁ সেইকাৰণে তেওঁলোকক বহুত সন্মান দি ৰাখিব আপোনালোকে। বিধায়কগৰাকীৰ এনে মন্তব্যই নিশ্চয়কৈ উৎসাহ দিব বিহুৱা বিহুৱতীসকলক। Thank you.